नमस्कार जीवन रेखा चेनेल स्वागत जानसो आज मैं ये भिडिओ देवबारे जन्म हुआ व्यक्ति स्वभाव के भाग्य के ते आज कब यू मैं अपना अनुरोध क्रमे दी लो भिडिओ जो भल पाए लाइक सबसक्राइब कर ऊरते थका बेल आइकन तो प्रेस कर दी और मानने अल तो टिपी दी तैयार मैं दिया नतुन नतुन भिडिओं আপনালকে আগে সাবলে পাব বাৰু যে কি নহওক এটা ভিডিওটোৰ মাজলৈ যাওঁ দেওবাৰে জন্ম হোৱা ব্যক্তিসকলৰ ওপৰত সাধাৰণতে সূৰ্যৰ প্ৰভাৱ থাকে কিয়নো দেওবাৰে ভগৱান সূৰ্য বাৰ বুলি কোৱা হয় আগতে কোৱা হৈছে যে প্ৰত্যেক বাৰতে বেলেগ বেলেগ প্ৰভাৱ থাকে কিন্তু দেওবাৰে জন্ম হোৱা ব্যক্তিৰ সূৰ্যৰ প্ৰভাৱ পৰে সেয়ে ব্যক্তিজন সাধাৰণতে ধুনীয়া আৰু আকৰ্ষণীয় হয় বেছিভাগ বগা আৰু ঘেঁহু বৰণীয়া হয় বিশেষ আকৰ্ষণীয় গুণ থাকে এওঁলোকৰ গাত এওঁলোকে কেতিয়াও আনৰ কামত হস্তক্ষেপ নকৰে আৰু নিজৰ কৰ্মখিনিও আনে হস্তক্ষেপ কৰাটো অকণো পছন্দ নকৰে যদি কোনোবাই এওঁলোকৰ কামৰ ওপৰত হস্তক্ষেপ কৰে তেতিয়া এওঁলোক বহুত খঙাল হৈ পৰে এওঁলোকে কাৰো অধীনত থাকি কাম কৰি ভাল নাপায় কাৰো তলত থাকি কাম কৰিব নিবিচাৰে ইচ্ছা শক্তি বহু পৰিমাণে থাকে সংকল্পও কৰে এজন বহুত ভাল লিডাৰ হোৱা ক্ষমতা থাকে এওঁলোকৰ সূৰ্যৰ প্ৰভাৱ থকা হেতুকে এওঁলোকে বহুত বেছি কষ্ট কৰিব পৰা মহাকাংক্ষী হয় এওঁলোকে সাধাৰণতে মেনেজমেণ্ট আৰু পলিটিক্স সফলতা অৰ্জন কৰিব পাৰে পলিটিক্সত ৰবিবাৰে জন্ম হোৱা ব্যক্তি সাধাৰণতে বিজ্ঞানী ডাক্তৰ উকিল আদিৰ লগত জড়িত থকা টেকনিকেল লাইনত মানে ইঞ্জিনিয়াৰিং আৰু পুলিচ জুৱেলাৰী মেকানিক আদিৰ কৰ্মত সফল হয় এওঁলোকে কঠিন পৰিশ্ৰম কৰিব পাৰে সেয়েহে বহুত উন্নতিও কৰিব পাৰে বেলেগৰ কাৰণে এওঁলোক আদৰ্শ প্ৰতীকূপ হয় নিজৰ পৰিশ্ৰমৰে বহুত টকা পইচা ঘটিব পাৰে বুদ্ধিমান হয় আনক বুজিব পাৰে আনৰ মন বুজিব পাৰে আনক কমকৈ বিশ্বাসত লয় সন্দেহৰ ভাৱটো বহুত বেছি থাকে এওঁলোকৰ সেয়েহে বান্ধৱীবোৰ আনত কৰি বহুত কম প্ৰেমৰ ক্ষেত্ৰত চাবলৈ গ'লে এওঁলোক প্ৰেমত পৰে ঠিকেই কিন্তু এই প্ৰেমৰ সম্বন্ধ বেছিদিন নাথাকে শেষ মুহূৰ্তলৈকে চেষ্টা কৰে প্ৰেমৰ সম্বন্ধ বচাই ৰাখিবলৈ কিন্তু নোৱাৰে কিন্তু বিবাহ হোৱাৰ পাছত বৈবাহিক জীৱনত অলপ অশান্তিও থাকে কিয়নো এওঁলোক বৰ সন্দেহ আৰু খঙাল স্বভাৱৰ কাৰণে অশান্তি হয় কেতিয়াবা বিবাহ বিচ্ছেদো হোৱা দেখা যায় পিছত কিন্তু অনুতপ্তও হয় এওঁলোক সাধাৰণতে হৃদয়ৰ বেমাৰ প্ৰেছাৰ ডায়েবেটিছ আদি গাঁঠিৰ বিষ চকুৰ বেমাৰ আদি হোৱা দেখা যায় এওঁলোকে যদি কোনো সমস্যাত পৰে তেন্তে খং আৰু সন্দেহটো কমাই নিজৰ আত্মবিশ্বাসেৰে কোনো সমস্যা সমাধান কৰি দিয়ে তেন্তে এওঁলোক জীৱনত বহুত সুখীও ব্যক্তি হয় সন্দেহ থকা সত্ত্বেও এওঁলোকে ঠগো খায় কেতিয়াবা চকু মুদি আনক বিশ্বাস কৰে সেইবোৰ গ্ৰহৰ দুখত হয় সেয়েহে চাব লাগে সাধাৰণতে এওঁলোকৰ শুভ নং সাত হয় আৰু শুভ ৰংটো ৰঙা আকৌ শুভ বাৰ হৈছে সোমবাৰ শুক্ৰবাৰ আৰু দেওবাৰ ৰবিবাৰ বুলিও কয় বন্ধু বান্ধৱীসকল এয়া হৈছে ৰবিবাৰে জন্ম হোৱা ব্যক্তিৰ স্বভাৱ আৰু ভাগ্য এই সকলোবোৰ মই কিতাপৰ পৰা সংগ্ৰহ কৰি দিছোঁ এই ভিডিঅ'টো বনাই দিছোঁ কিতাপ নেটতো পোৱা যায় কোনো কথাত যদি কাৰোবাৰ অন্তৰত দুখ দিছোঁ বা আঘাত দিছোঁ তেতিয়াহ'লে আপোনালোকে মোক ক্ষমা কৰি দিব কিবা ভুল হৈছে যদিও ক্ষমা কৰিব তেনেহ'লে আজিলৈ এৰিছোঁ এনেকুৱা ভিডিঅ'লৈ মই আকৌ আহিম নমস্কাৰ